নগাঁও জিলাৰ ঢিঙৰ একাংশ অঞ্চলত বৰ্তমান বৃদ্ধি পাইছে জুৱাৰ আড্ডা। ঠায়ে ঠায়ে দিনে নিশাই চলি আহিছে জুৱা খেলৰ দৰে অসামাজিক কাৰ্যকলাপ। সম্প্ৰতি এই জুৱা খেলৰ বিৰুদ্ধে কপালত টঙালি বান্ধিছে ঢিং আৰক্ষীয়ে। জুৱাৰীৰ বিৰুদ্ধে অব্যাহত ৰাখিছে তীব্ৰ অভিযান। শনিবাৰে নিশাও জুৱাৰীৰ বিৰুদ্ধে চলিল ঢিং আৰক্ষীৰ তীব্ৰ অভিযান। অভিযানত 5 জুৱাৰীক আটক কৰিবলৈ সক্ষম হয় ঢিং আৰক্ষীয়ে। শনিবাৰে নিশা ঢিং আৰক্ষী অভিযান চলাই ঢিঙৰ বিৰিঙাবাৰী আৰু গায়ন গাঁৱৰ পৰা 5 জুৱাৰী ক্ৰমে আবুল কাছিম, হবিবুর রহমান, ইকরামুল ইসলাম, মাইনুল ইসলাম আৰু ইকরামুল হকক জুৱা খেলৰ পৰা গ্ৰেপ্তাৰ কৰিলে। ইতিমধ্যে এই 5 জুৱাৰীৰ বিৰুদ্ধে ঢিং আৰক্ষীয়ে এটি গোচৰ ৰুজু কৰি ৰঙাঘৰলৈ প্ৰেৰণ কৰিছে। ঢিঙৰ পৰা সাইদুল ইসলামৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।